সন্মুখীন হবলগীয়া হৈছে। গতিকে কাকমা নামত যদি বা কাকমাৰ ওচৰত যদি আমাৰ কিবা অপৰাধ আছে, সব্ৰ অপৰাধ মৰ্খন কৰি আজি তাৰিখৰ পৰা যে তেওঁ নিজৰ জেগাত গৈ নিজে সুস্থ শৰীৰে নিজৰ জেগালৈ যায় আৰু আমি তাৰ প্ৰতি ভগৱানৰ ওচৰত আমি প্ৰাৰ্থনা জনাইছোঁ, কাকমাৰ ওচৰত আমি প্ৰাৰ্থনা জনাইছোঁ, ডাঙৰীয়া বাবাৰ ওচৰত আমি প্ৰাৰ্থনা জনাইছোঁ আৰু এই দ্ৰব্য দিওঁতে মেলোঁতে সন্মুখীন হ'বলগীয়া হৈছে। গতিকে কাকমাৰ নামত যদি বা কাকমাৰ ওচৰত যদি আমাৰ কিবা অপৰাধ আছে, সব্ৰ অপৰাধ মৰ্খন কৰি আজি তাৰিখৰ পৰা যে তেওঁ নিজৰ জেগাত গৈ নিজে সুস্থ শৰীৰে নিজৰ জেগালৈ যায় আৰু আমি তাৰ প্ৰতি ভগৱানৰ ওচৰত আমি প্ৰাৰ্থনা জনাইছোঁ, কাকমাৰ ওচৰত আমি প্ৰাৰ্থনা জনাইছোঁ, ডাঙৰীয়া বাবাৰ ওচৰত আমি প্ৰাৰ্থনা জনাইছোঁ আৰু এই দ্ৰব্য দিওঁতে মেলোঁতে